হেল্ল' ভিউয়ার্স, মই চিরঞ্জীব। আজি আহিছো এটা মুছুৰা গুম সাপ ৰেস্কিউ কৰিবৰ কাৰণে। আহক ভিডিওটো চাই থব। এইটো মুছুৰা গুম সাপ অসমৰ সকলো ঠাইতে পোৱা যায়। ইংৰাজীত ইণ্ডিয়ান ৰেচনেক বুলি কয়। অবিষাক্ত সাপ। আহক ভিডিঅ'টো চাই থব। আরে ধরে খেললাম মারি আছে বয়স মজা ঠিক আছে ওকে আগে আছে এইটো অবিষাক্ত একো নহয়। অঁ নিগনি হৈছে আপোনালোকৰ কিবা খাইছিলেই ধুনীয়া হৈ আছে। তাতে মই খতৰা আছো দিছোঁ দেই তাৰে দিছোঁ মোৰ মোৰ আলাদা বুলি